Siman, Happy Birthday, Rakesh Bala. Pakete jadi kita ulur papa papa kau ibu besar. Kita semua. Malai, mau bangun juga di mau bangun kota lo. Jadi mau bangun kota lo mau bangun malai juga. Jadi ni mau bangun. অজন্তল বুঢ়াগোহাঁই শ্ৰী শ্ৰী মন্দিৰৰ পূজাখনি আজি বছৰ বছৰ ধৰি পূৰ্বপুৰুষৰ দিনৰ পৰা চলি আছে আৰু সেই পূজাখনিত আমাৰ ভগৱানৰ তাত এখন বস্ত্ৰ দিয়ে সেই বস্ত্ৰখন হ'ল আমাৰ অসমীয়াৰ স্বাভিমান গামোচা এই গামোচাখনি পুৰোহিতে বিভিন্ন ধৰণৰ মন্ত্ৰপাঠ কৰি তাতে ব্যৱহাৰ কৰে আৰু দেৱবস্ত্ৰৰূপে এখন পৰিণত হয় আৰু সেই দেৱবস্ত্ৰখন পাবৰ কাৰণে বিভিন্ন অঞ্চলৰ মানুহ আহি হেতা ওপৰা লাগে যাতে সেই বস্ত্ৰখন ঘৰত নি কিনে মানে পৰিয়ালৰ মংগল সাধন হয় বুলি এটা লোকবিশ্বাস আছে সেইটো কাৰণে আজি 2010-11 চনৰ পৰা বস্ত্ৰখন পাবৰ কাৰণে ডাকৰ ব্যৱস্থা কৰা হৈছে আৰু সেই ডাকৰ যিটো মূল্য সেই মূল্যটোৰে মন্দিৰ নিৰ্মাণত ব্যৱহাৰ কৰা হয় গতিকে এই বছৰ মই সেই বস্ত্ৰখনি সৰ্বোচ্চ ডাক মাৰি 2,05,000 টকাত পাবৰ কাৰণে সক্ষম হৈছোঁ অজন্তল বুঢ়াগোহাঁই শ্ৰী শ্ৰী মন্দিৰৰ পূজাখনি আজি বছৰ বছৰ ধৰি পূৰ্বপুৰুষৰ দিনৰ পৰা চলি আছে আৰু সেই পূজাখনিত আমাৰ ভগৱানৰ তাত এখন বস্ত্ৰ দিয়ে সেই বস্ত্ৰখন হ'ল আমাৰ অসমীয়াৰ স্বাভিমান গামোচা এই গামোচাখনি পুৰোহিতে বিভিন্ন ধৰণৰ মন্ত্ৰপাঠ কৰি তাতে ব্যৱহাৰ কৰে আৰু দেৱবস্ত্ৰৰূপে এখন পৰিণত হয় আৰু সেই দেৱবস্ত্ৰখন পাবৰ কাৰণে বিভিন্ন অঞ্চলৰ মানুহ আহি হেতা ওপৰা লাগে যাতে সেই বস্ত্ৰখন ঘৰত নি কিনে মানে পৰিয়ালৰ মংগল সাধন হয় বুলি এটা লোকবিশ্বাস আছে সেইটো কাৰণে আজি 2010-11 চনৰ পৰা বস্ত্ৰখন পাবৰ কাৰণে ডাকৰ ব্যৱস্থা কৰা হৈছে আৰু সেই ডাকৰ যিটো মূল্য সেই মূল্যটোৰে মন্দিৰ নিৰ্মাণত ব্যৱহাৰ কৰা হয় গতিকে এই বছৰ মই সেই বস্ত্ৰখনি সৰ্বোচ্চ ডাক মাৰি 2,05,000 টকাত পাবৰ কাৰণে সক্ষম হৈছোঁ